নমস্কাৰ প্ৰিয় দৰ্শক অপূৰ্বা টিভি চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো অপূৰ্বা টিভি চেনেলটো চোৱাৰ সময়ত আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো বজাই চেনেলটো আনলৈ শেয়াৰ কৰি কমেন্ট কৰে যে আমাৰ এই হিমলিগুৰি গাঁৱত ইমান যে অসুবিধা দলঙৰ কাৰণে মানে আমাৰ ইয়াতে মানে পকী দলং আমি জন্মৰ পৰা দেখাই নাই ইমান অসুবিধা ল'ৰা ছোৱালী এইফালে দি স্কুলত অহা যোৱা কেতিয়াবা পানী এনেকৈ বাঢ়ি যায় তাৰপিছত কি কৰিব লাগে আমি সিহঁতক মানে পিঠিত বোকা পানী পাৰ কৰিব লগা হয় ল'ৰা ছোৱালীক এনেকৈ অসুবিধা আৰু MLA MCLAটো আমাৰ ওচৰতে আছে আমাৰ গাঁৱতে আছে বুলি ক'ব পাৰি এনেকৈ অসুবিধা তাৰমানে কি ক'ম আৰু ক'বলগীয়া একো মানে ভাষাই নাই আৰু কি ক'ম আৰু চবেইতো দেখাই পাইছে ৰাইজে দেখাই পাইছে আকৌ তাৰপিছত যেতিয়া নেকি ভোট আহে তেতিয়া সিহঁতে ভোটৰ আগে আগে কেইবাৰ জোখে মানে হিচাপে নাই আহিব আহি পেলাই জোখিব ফিটা লৈ পেলাই ইফালে সিফালে কৰিব মানে এইবাৰ হ'ব বুলি কয় আকৌ ভোট হোৱাৰ পিছত নাই আৰু সেইখিনি আৰু শিমলুগুৰি গাঁও তাৰমানে আমাৰ বিশেষকৈ এনেকুৱা অসুবিধা কি আমাৰ যাতে এইটো গাঁৱৰ এখন জৰুৰীভাৱে দলং দৰকাৰ আছে কাৰণ আমাৰ এখন গাঁৱৰ যিটো আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাক আছে তেওঁলোকে অতি বাৰিষা কালত ইয়াতে স্কুলত যাবলৈ বৰ বেছিকৈ অসুবিধা পোৱা গৈছে কাৰণ আমাৰ এইখন দলঙৰ তলত যিটো নদী আছে পানী যোৱা সেইখন নদীত পানী বহুত ক্ৰমে মানে বাঢ়ি যায় বাৰিষা কালত তাৰপিছত কেতিয়াবা এনেকুৱা অৱস্থা হয় আমাৰ দলংখন যে বৰষুণ যেতিয়া আহে আৰু এইখন নদীৰ মানে এনেকুৱা মুখ আছে মুখানিত তাৰ পৰা পানী বহুত পৰিমাণে পানী আহে তাৰপিছত কেতিয়াবা আমাৰ দলংখন উটাই লৈ যায় তেতিয়া উটাই লৈ যোৱাৰ পিছত আমাৰ বহুত অসুবিধা হয় ল'ৰা ছোৱালীৰ স্কুলত যাবলৈ কাৰণ এইখনে আমাৰ ল'ৰা ছোৱালীৰ স্কুললৈ যোৱাৰ মেইন ৰাস্তা और किबा समस्याटोके तारमाने आमार बहुतखिनि कष्ट पाइ फेले এইখিনি तारमाने আজি বহুত কেইবছৰ হ'ল तारमाने कष्ट भोग কৰি আছে এই দলংখনৰ বিষয়ে কোনবাই কৈ বোলে এই চেনচন হৈছে আহিছে এনেকুৱা কৈ বোলে মানে কৈ থাকে আমাৰ কিন্তু কোনো দিন तारमाने সুবিধাকে নাপাওঁ এইখিনিয়ে আমাৰ চৰকাৰে দেখোন আমাক একোৱেই নাচায় দেখোন কিহৰ কাৰণে নাচায় আমি ইমান মানুহে নহ'লেও নেকি চৰকাৰৰ মানুহ এই গতিকে तारमाने আমাৰ तारमाने कोनोफाले सुविधा नापाওঁ बाकी सुविधा निदिलेও आमार ये रास्ता पदूली जिखिनि आछे সেইখিনিকে सुविधा কৰি দিলেও মানে চৰকাৰক অলপ নমস্কাৰ জনাইছোঁ আৰু কিন্তু এয়া আমাক সেইখিনিও সুবিধা নিদিয়ে কতখিনি MLA MCLA বহুতখিনি আছে কিন্তু তথাপিও হিন্দিও নাচায় চৰকাৰো আমাৰ ফালে নাচায় আমি ইমান দহাত তাৰমানে সোমাই আছোঁ এতিয়া কোনোফালে মানে সুবিধা নাই এতিয়া ছাত্ৰ ছাত্ৰী কিমানখিনি অসুবিধা আছে এই দলংখনৰ বিষয়ে এইখিনিয়ে আমাৰ মেইন ৰাস্তা এইটোৱে আমাৰ কিন্তু কোনো আমাৰ এইখিনি যেতিয়া চৰকাৰে যেতিয়া সুবিধা কৰি দিলা হয় এইখিনিকে ধন্যবাদ জনাইছিলোঁ কিন্তু মই এতিয়া বেছি নকওঁ
প্ৰিয় দৰ্শক অপৰূপা টিভি চেনেলটো চাই আপোনালোকে কেনে পালে নিশ্চয় ভালে পালে গতিকে আপোনালোকলৈ এটা অনুৰোধ আপোনালোকে চেনেলটো সদায় সোনকালে আৰু আগতে পাবলৈ চেনেলটোক সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো বজাই চেনেলটো আনলৈ শ্বেয়াৰ কৰি কমেন্ট কৰে যেন ধন্যবাদ YouTube channel Aparupa TV YouTube Aparupa TVৰ যোগাযোগ নম্বৰ 9085365562 আৰু 8638222515 স্কুলৰ ছাত্ৰ-ছাত্ৰীবোৰে অপৰূপা টিভি চালে বহুতো ভাল ভাল কথা শিকিব পাৰিব YouTube channel Aparupa TV অপৰূপা টিভিৰ আপুনিও দৰ্শক হৈ সকলো ভাল ভাল অনুষ্ঠান উপভোগ কৰক পৰিয়ালৰ সকলোৱে একেলগে চাব পাৰে অপৰূপা টিভি অপৰূপা টিভি ইউটিউব চেনেল প্ৰতি ঘণ্টাত 1000কৈ দৰ্শক বাঢ়ি আছে ৰঙিয়াৰ পৰা চলি আছে অপৰূপা টিভি ৰবিন দাসে পৰিচালনা কৰা ধাৰাবাহিকসমূহৰ প্ৰায় 300টা খণ্ড দেখিবলৈ পাব অপৰূপা টিভিত অপৰূপা টিভিক আপুনি সদায় পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকন দি বজাবলৈ নেপাহৰিব মাহিন্দ্ৰি সিনে প্ৰডাকচনৰ বেনাৰত নিৰ্মিত সকলো ধাৰাবাহিক বা কথা ছবি আপুনি এই চেনেলটোত চাবলৈ পাব প্লে ষ্টৰটো অপৰূপা টিভি এপটো উপলব্ধ আজিয়ে ইনষ্টল কৰক অপৰূপা টিভি ইউটিউবত অপৰূপা টিভি সকলোৰে একত অপৰূপা টিভি ৰঙিয়াৰ সম্পদ ৰঙিয়াৰ গৌৰৱ ইউটিউবত অপৰূপা টিভি চাও ভাল ভাল অনুষ্ঠান চলি আছে আৰু সদায় যিকোনো সময়তে অপৰূপা টিভি উপভোগ কৰক YouTube channel Aparupa TV